যুদ্ধৰ খবৰ লৈ এই মুহূৰ্তত মই বিজু কুমাৰ ডেকা উপস্থিত হৈছো আপোনালোকৰ সমুখত আৰু সুবৰিয়া ৰাষ্ট্ৰ ম্যানমাৰত 2021 চনৰ শেষৰ ফালৰ পৰা গৃহযুদ্ধ সদৃশ পৰিৱেশৰ সূচনা হৈছে আৰু বিগত 15-20 দিনৰ পৰা তাত তয়াময়া ৰণ আৰম্ভ হৈছে জনগণ সমৰ্থিত পিপলস ডিফেন্স ফৰ্স আৰু স্থানীয়ভাৱে যিসমূহ সশস্ত্ৰ বিদ্ৰোহী সংগঠনে 4-5টা দশক ধৰি পেলাই বাৰ্মিজ শাসকৰ বিৰুদ্ধে যি যুদ্ধ চলাই আছে সেইসকল একত্ৰিত হৈছে আৰু 2021ৰ 1 ফেব্ৰুৱাৰী তাৰিখে যেতিয়া বাৰ্মিজ আৰ্মীয়ে শাসনৰ বাকজৰি গণতান্ত্ৰিক শাসন ব্যৱস্থাত থকা চৰকাৰখনক উফৰাই নিজৰ হাতলৈকে লৈ গ'ল তাৰ পাছত পৰিস্থিতি ভয়াৱহ হোৱা উপক্ৰম হয় ম্যানমাৰ সৰ্বসাধাৰণ ৰাইজে গণতান্ত্ৰিক শাসন ব্যৱস্থাটোক পুনৰ প্ৰৱৰ্তন কৰাৰ বাবে উঠি পৰি লাগে আৰু এই ক্ষেত্ৰত প্ৰথম অৱস্থাতে তেওঁলোকে গণতান্ত্ৰিকভাৱেই ৰাজপথলৈ ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰিছিল কিন্তু গণতান্ত্ৰিকভাৱে তেওঁলোকৰ যি প্ৰতিবাদ গণতান্ত্ৰিক শাসন ব্যৱস্থা স্থাপন কৰাৰ ক্ষেত্ৰত তাক মষিমূৰ কৰাৰ বাবে সকলো ধৰণৰ কাৰ্যব্যৱস্থাই গ্ৰহণ কৰিল বিখ্যাত শাসক হিচাপে পৰিগণিত সমগ্ৰ বিশ্বত নাম থকা এয়া হ'ল জুন্তা অৰ্থাৎ বাৰ্মিজ আৰ্মী বাৰ্মিজ আৰ্মীয়ে অতি বৰ্বৰভাৱে গণতান্ত্ৰিকভাৱে চলা আন্দোলনৰ ওপৰত নামি পৰে ফলশ্ৰুতিত ম্যানমাৰৰ জনগণে হাতত অস্ত্ৰ শস্ত্ৰ লোৱাৰ এক পৰিৱেশ আহি পৰে পৰৱৰ্তী সময়ত তেওঁলোকে স্থানীয়ভাৱে পিপুলছ ডিফেন্স ফৰ্চ নাম দি যিসমূহ প্ৰদেশ আছে যিসমূহ অঞ্চল আছে সকলোতে পিপুলছ ডিফেন্স নাম দি তেওঁলোকে স্থানীয় যুৱক যুৱতীসকলক সামৰিক প্ৰশিক্ষণ দিয়া আৰম্ভ কৰে আৰু এতিয়া তাত যুদ্ধ আৰু যুদ্ধ আৰু যুদ্ধ কোনটো পক্ষৰ ওপৰত কেতিয়া আক্ৰমণ কৰে তাৰ কোনো ঠিকনা নোহোৱা হৈছে বৃহস্পতিবাৰৰ দিনটোত পুৱাৰ ভাগত চীন ম্যানমাৰ সীমান্তৱৰ্তী এক আন্তঃৰাষ্ট্ৰীয় গেটত থকা এটা ট্ৰাকৰ টাৰ্মিনেলৰ ওপৰত বোমা বিস্ফোৰণ সংঘটিত কৰে আৰু সেই টাৰ্মিনেলটো সাধাৰণতে ষ্ট্ৰেটেজিক পইণ্ট অফ ভিউৰ পৰা দেখা যায় যে বাৰ্মিজ আৰ্মীৰ বাবে অতি গুৰুত্বপূৰ্ণ সেই অঞ্চলচোৱা আৰু সেই অঞ্চলচোৱাত কোৱা হৈছে যে ড্ৰোনৰ জৰিয়তে পিপুলছ ডিফেন্স ফৰ্চে তাত আক্ৰমণ কৰে ফলত 300খন ট্ৰাক থকা সেই টাৰ্মিনেলটো প্ৰায় 20-25খন ট্ৰাক পশ্চিমীভূত হয় এক ভয়ংকৰ শব্দৰে গোটেই সমগ্ৰ আন্তঃৰাষ্ট্ৰীয় সীমান্ত চীন ম্যানমাৰ সীমান্তৱৰ্তী অঞ্চলচোৱা শুনা যায় আৰু এই মুহূৰ্তত ক'ব বিচাৰিম যে নৰ্দান চান প্ৰদেশখন অৱস্থান গ্ৰহণ কৰি আছে সেই অঞ্চলচোৱাত বা চীন সীমান্তৱৰ্তী অঞ্চলচোৱাত আৰু সেই চীন সীমান্তৱৰ্তী নৰ্দান চান প্ৰদেশত ইতিমধ্যে পিপুলছ ডিফেন্স ফৰ্চ আৰু তাত 3টা সশস্ত্ৰ বিদ্ৰোহী সংগঠন আছে সেইকেইটা হ'ল MNDAA আৰু আৰাকান আৰ্মি আৰু টাং নেশ্যনেল লিবাৰেশ্যন ফৰ্চ এই 3টা সশস্ত্ৰ বিদ্ৰোহী সংগঠনক জনা যায় যে 3 বৰ্ডাৰহুড এলায়েন্স হিচাপে আৰু 3 বৰ্ডাৰহুড এলায়েন্সৰ এই 3টা সশস্ত্ৰ বিদ্ৰোহী সংগঠনে চান প্ৰদেশৰ যিসমূহ সামৰিক প্ৰশিক্ষণ লোৱা যুৱক যুৱতী আছে যাক পিপুলছ ডিফেন্স ফৰ্চ হিচাপে জনা যায় সেইখিনি একগোট হৈ বাৰ্মিজ সেনাৰ যিমানসমূহ আৰ্মি বেছ আছে আৰ্মি ইনষ্টলেশ্যন আছে আউটপোষ্ট আছে সকলোবোৰৰ ওপৰত আক্ৰমণ চলাই আছে বিগত 20-25 দিন ধৰি আৰু সেই আক্ৰমণত ইতিমধ্যে বাৰ্মিজ আৰ্মীয়ে একাংশ তেওঁলোকৰ বেছ কেম্প এৰি পলায়ন কৰিবলগীয়া পৰিৱেশৰ সূচনা হৈছে আৰু আন্তঃৰাষ্ট্ৰীয় চীন সীমান্তৱৰ্তী আটাইকেইটা গেট ইতিমধ্যে কব্জা কৰিছে চীন তেওঁলোকৰ পিপুলছ ডিফেন্স ফৰ্চ আৰু 3 বৰ্ডাৰহুড এলায়েন্সে এতিয়া কথা হ'ল শেহতীয়াকৈ যোৱা আজি 5-6 দিন ধৰি বাৰ্মিজ আৰ্মীয়ে যিসমূহ স্থান তেওঁলোক এৰি পলায়ন কৰিবলগীয়া হৈছে তেওঁলোকৰ কব্জাৰ পৰা গুচি গৈছে অৰ্থাৎ পিপুলছ ডিফেন্স ফৰ্চ আৰু তেওঁলোকৰ সশস্ত্ৰ বিদ্ৰোহী সংগঠনে দখল কৰিছে সেই চহৰ নগৰ আৰু গ্ৰাম্যাঞ্চলৰ একাংশত বিগত 6-7 দিনৰ পৰা আকাশমাৰ্গেৰে তাত আক্ৰমণ কৰা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত যোৱা 3টা দিনত দেখা গৈছে যে 150তকৈও অধিক আকাশমাৰ্গেৰে বোমা নিক্ষেপ কৰা হৈছে চীন প্ৰদেশত বোমা নিক্ষেপ কৰা হৈছে চান প্ৰদেশত বোমা নিক্ষেপ কৰা হৈছে এইপিনে ৰাখাইন প্ৰদেশত ঠিক একেদৰে চাগাং প্ৰভিঞ্চৰ একাংশ অঞ্চলচোৱাত বুধবাৰৰ পুৱাৰ ভাগত দেখা গৈছিল যে আমাৰ হাতত যিসমূহ তথ্য আছে যে ড্ৰোনেৰে 2টা বিমানবন্দৰত পিপুলছ ডিফেন্স ফৰ্চে তাত আক্ৰমণ কৰিছে আৰু ক্ষয়ক্ষতি বহুখিনি হৈছে বুলি তথ্য আহিছে এতিয়া এই মুহূৰ্তত আমাৰ হাতত যিসমূহ তথ্য আহিছে যে 50%তকৈও অধিক অৰ্থাৎ 60%ৰ ওচৰ পাঁজৰ অঞ্চল ম্যানমাৰৰ
দখল কৰিবলৈ সক্ষম হৈছে বার্মিজ আৰ্মিৰ পৰা পিপলস ডিফেন্স ফোর্স আৰু বিদ্ৰোহী সংগঠনৰ মিত্র শক্তিয়ে তেওঁলোকে জোৰদাৰভাৱে বার্মিজ সেনাৰ বিৰুদ্ধে অভিযান চলাইছে এফালৰ পৰা তেওঁলোকক খেৰিবলৈ আৰম্ভ কৰিছে আৰু পলায়ন কৰি একাংশ বিভিন্ন স্থানত আত্মগোপন কৰিবলগীয়া পৰিবেশৰ সূচনা হৈছে বার্মিজ আৰ্মি যাৰ অতি কট্টর আৰু কুখ্যাত শাসক হিচাপে জনা যায় সমগ্র বিশ্বত আৰু এই বার্মিজ আৰ্মিক শাসনৰ বাগজৰীৰ পৰা আঁতৰাই গণতান্ত্রিকভাৱে এক শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ বাবে যি যুদ্ধ অব্যাহত ৰাখিছে আমাৰ চুবুৰীয়া ৰাষ্ট্ৰ আমাৰ অৰুণাচলৰ সিফালে থকা এখন ম্যানমাৰ আৰু আমাৰ নাগালেণ্ডৰ সিফালে আমাৰ মণিপুৰৰ সিফালে মিজোৰামৰ সিফালে থকা এইখন ম্যানমাৰ চুবুৰীয়া ৰাষ্ট্ৰখনত যুদ্ধ কৰি পৰিৱেশ আৰু যুদ্ধ বিধ্বস্ত অৱস্থাত আৰু তেওঁলোকে বার্মিজ সেনাই শাসনৰ বাকজৰীডাল শেষ মুহূৰ্তলৈকে ধৰি ৰখাৰ বাবে আকাশ মাৰ্গেৰে জেট ফাইটাৰে যিসমূহ বোমা নিক্ষেপ কৰি আছে তাত সৰ্বসাধাৰণ ক্ষতিগ্ৰস্ত হৈছে আৰু বহু লোক তাত নিহত হ'বলগীয়া পৰিৱেশ হৈছে আহত হৈছে আৰু ইতিমধ্যে 600,000+ অধিক লোক গৃহহীন হোৱাৰ তথ্য স্বয়ং ৰাষ্ট্ৰসংঘৰ প্ৰতিবেদন প্ৰকাশ পাইছে আৰু শেহতীয়াকৈ যিসমূহ যুদ্ধবিগ্ৰহ চলি আছে এই শেহতীয়া যুদ্ধবিগ্ৰহত বুধবাৰে ৰাষ্ট্ৰসংঘৰ তৰফৰ পৰা সদৰি কৰা মতে 280,000+ অধিক লোক শেহতীয়া এই যুদ্ধবিগ্ৰহত ম্যানমাৰৰ ভিতৰচৰাত গৃহহীন হ'বলগীয়া হৈছে অৰ্থাৎ স্থানচ্যুত হ'বলগীয়া হৈছে বহুত এই 280,000 লোক আৰু তাৰ বিপৰীতে তাত ভীষণ খাদ্য সংকটৰ এক সূচনা হৈছে বুলিও খবৰ আহিছে যুদ্ধ বিধ্বস্ত ম্যানমাৰত এই মুহূৰ্তত আকৌ ক'ব বিচাৰিম অসমৰ সৈতে সংলগ্ন এটা বিষয় সেয়া হ'ল অসমৰ নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠন আলফা স্বাধীনৰ কেম্পসমূহো এইখন চুবুৰীয়া ৰাষ্ট্ৰ ম্যানমাৰতে আছে অৰুণাচলৰ সিটোপাৰে নাগালেণ্ডৰ সিটোপাৰে ম্যানমাৰৰ একৰ পৰা 50 কিলোমিটাৰ ব্যাসাৰ্ধৰ সেই অঞ্চলচোৱাতেই গভীৰ জংঘলত অৱস্থিতি গ্ৰহণ কৰি আছে আলফা স্বাধীন আৰু নগা বিদ্ৰোহী সংগঠন ইউং আং নেতৃত্বাধীন NACN খাপলা ঠিক একেদৰে মণিপুৰৰ সিটোপাৰ অঞ্চলচোৱাত মণিপুৰৰ 6টা সশস্ত্ৰ বিদ্ৰোহী সংগঠনে তাত বাহৰ পাতি থকাৰো তথ্য আছে কিন্তু সেই চাগাইং প্ৰভিঞ্চৰ একৰ পৰা আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ একৰ পৰা 50 কিলোমিটাৰ ব্যাসাৰ্ধৰ সেই অঞ্চলচোৱাৰ গভীৰ অঞ্চলত তাত কিন্তু বার্মিজ আৰ্মিয়ে এই মুহূৰ্তত আক্ৰমণ কৰা নাই তাত অভিযান চলোৱা নাই ইয়াৰ বিপৰীতে তেওঁলোকৰ মূল লক্ষ্য হৈছে পিপুলছ ডিফেন্স ফৰ্চ আৰু ম্যানমাৰৰ সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহে যেতিয়া তেওঁলোকৰ কেম্পসমূহ আক্ৰমণ কৰিছে বার্মিজ সেনাৰ কেম্পসমূহ সেইসমূহক প্ৰতিহত কৰি তেওঁলোকে নিজৰ শাসনৰ বাকজৰীডাল যাতে ঠিকে ৰাখিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি সেই অঞ্চলচোৱাত সেই প্ৰভিঞ্চসমূহ সেই ৰিজনসমূহ সেই ডিভিজনসমূহত তেওঁলোকে যুদ্ধ চলাইছে কিন্তু সেই যুদ্ধত তেওঁলোকে থৰকাচুটি হেৰুবলগীয়া হৈছে পিপুলছ ডিফেন্স ফৰ্চ আৰু বিদ্ৰোহী সংগঠনসমূহৰ উমৈহতীয়া যুদ্ধত এতিয়া কথা হ'ল তেওঁলোক এনেদৰে বিপৰ্যস্ত হোৱাত বিধ্বস্ত হৈ তেওঁলোকে পলায়ন কৰিবলগীয়া হৈছে গৰিষ্ঠ সংখ্যক সেনা জোৱান বিষয়াই আৰু তাৰ পাছত তেওঁলোকক এতিয়া মূল লক্ষ্য হৈছে কেনেবাকৈ নহয় কেনেবাকৈ তেওঁলোকৰ ৰাজধানী নাইপাদ্য সুৰক্ষিত কৰা পাহাৰে আবৃত এখন মহানগৰ যিখনত যিখনত আছে দেশখনৰ ৰাজধানী নাম নাইপাদ্য আৰু নাইপাদ্যক সুৰক্ষিত কৰাৰ বাবে দেশখনৰ বিভিন্ন প্ৰান্তত নিয়োজিত হৈ থকা 14,000 সেনাৰ জোৱানক তালৈকে তলব কৰা হৈছে জৰুৰীভাৱে তাত আহি হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে ইতিমধ্যে বহুসংখ্যক আহি পাইছে আৰু পাহাৰ আবৃত সেই চহৰখন ৰাজধানী নাইপাদ্য সুৰক্ষিত কৰাৰ বাবে পাহাৰৰ ওপৰত তেওঁলোকক নিয়োজিত কৰা হৈছে এই 14,000 অতিৰিক্ত সেনাৰ জোৱানক আৰু ভিতৰত যিখন ম্যানমাৰৰ ৰাজধানী নাইপাদ্যৰ অধীনত থকা যিসমূহ আৰক্ষীৰ থানা আছে বা আউটপোষ্ট আছে সকলোখিনি সেনাৰ দখললৈকে নিয়া হৈছে আৰু তাত সেনাই সষ্টম হৈ আছে কোনো কাৰণত যাতে বাহিৰৰ পৰা পিপুলছ ডিফেন্স ফৰ্চৰ শক্তি গৈ বা বিদ্ৰোহী সংগঠনৰ শক্তি গৈ ৰাজধানী নাইপাদ্যত আক্ৰমণ কৰিব নোৱাৰে বা দখল কৰিব নোৱাৰে তাৰ প্ৰতিও এই বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু যিসমূহ অসামৰিক সেৱাত নিয়োজিত হৈ আছে চৰকাৰী বিষয়া সেইসকলকো প্ৰয়োজন সাপেক্ষে এই যুদ্ধত ৰাজধানী ৰক্ষাৰ যুদ্ধত নিয়োজন কৰা হ'ব বুলি সদৰি কৰা হৈছে
তেওঁলোকৰ সামৰিক জুন্তাৰ মুৰব্বী গৰাকীৰ তৰফৰ পৰা এতিয়া কথা হল পিপলস ডিফেন্স ফোর্স আৰু বিদ্ৰোহী সংগঠনৰ উমৈহতীয়া ভাৱে চলোৱা এই পাৰ্মিজ সেনাৰ বিৰুদ্ধে এই অভিযান এই যুদ্ধ এই যুদ্ধত ফৰকাচতিয়ে হেৰুৱাই ৰাজধানী ৰক্ষাৰ যুঁজত নামিছে বাৰ্মিজ আৰ্মি বাৰ্মিজ জুন্তা কিন্তু শেষ সময়ত শেষ মুহূৰ্তত ৰাজধানীক সুৰক্ষিত কৰিবলৈ সক্ষম হ'বনে জুন্তা বাহিনী বাৰ্মিজ আৰ্মি সেয়া সময়ত স্পষ্ট হ'ব এতিয়ালৈকে নমস্কাৰ।